নমস্কাৰ আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত যিখন T20 বিশ্বকাপৰ ফাইনেল হ'বলৈ গৈ আছে তাত বৰষুণৰ ছায়া আছে বৰষুণৰ ফৰকাষ্ট আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা কোৱা হৈছে যে খেলৰ সময়ত ধাৰাসাৰ বৰষুণ দিব গতিকে সেইটো অখনি সংকেত সো আইসিসিৰ ফালৰ পৰা ইতিমধ্যে 190 মিনিট এক্সট্ৰাকৈ সংযোগ কৰা হৈছে খেলখনৰ লগত খেলখনৰ মুঠ যিমান সময় থাকে তাৰ লগত 190 মিনিট আৰু এক্সট্ৰাকৈ যোগ কৰা হৈছে সো একেবাৰে ন্যূনতম যদি খেল হ'ব পাৰে বৰষুণৰ কাৰণে যদি বৰষুণ বহুত হয় আৰু অলপ সময় থাকে তেতিয়া 10 অভাৰৰ খেল সাধাৰণতে ন্যূনতম একেবাৰে কম অভাৰ যদি হয় 10 অভাৰৰ খেল হোৱাৰ সম্ভাৱনা থাকিব আৰু ৰিজাৰ্ভ ডে এতিয়া আছে নে নাই ৰিজাৰ্ভ ডে এটা ৰখা হৈছে 30 জুন তাৰিখটো ৰিজাৰ্ভ ডে হিচাপে ৰখা হৈছে আৰু অতিকৈ আচৰিত কথা যে 30 জুন তাৰিখটো কেৱল মাত্ৰ 1 ঘণ্টা মান ধৰি লৈ পেলাই 1 ঘণ্টা মান বাদ দি বাকি সকলো সময়তে বৰষুণ আছে সকলো সময়তে ধাৰাসাৰ বৰষুণৰ ফৰকাষ্ট আছে হেতুৰ অখনি সংকেত সো যদিহে প্ৰথম দিনা খেল নহয় 29 তাৰিখে যদি কিবা কাৰণত খেল হ'ব নোৱাৰে তেতিয়া খেলটো যাব 30 তাৰিখলৈ 30 তাৰিখে যদিও ৰিজাৰ্ভ ডে দিনাখনো যদি এনেকুৱা ধৰণৰ কাণ্ড হৈ যায় বৰষুণৰ কাৰণে ৱাশ আউট হৈ যায় 29 তাৰিখ 30 তাৰিখ দুইটা ৰিজাৰ্ভ ডেটো যদি বৰষুণ হৈ যায় খেল হ'ব নোৱাৰে তেতিয়া কি হ'ব সো হেতু আমি কম সো হেতু হল যদি দুদিন বৰষুণ হয় ৰিজাৰ্ভ ডে দিনাখনো বৰষুণ হয় খেল হ'ব নোৱাৰে বল কৰিব নোৱাৰে তেতিয়া সাধাৰণতে ট্ৰফিটো শেয়াৰ্ড কৰি দিয়া হ'ব শেয়াৰ্ড উইনাৰ দি দিয়া হ'ব দুইটা টিমক গতিকে আইসিসিৰ নিয়মত হেতু আছে দুইটা টিমক উইনাৰ দি দিয়াটো 2002 চনৰ চেম্পিয়ন্স ট্ৰফিৰ ফাইনেল হৈছিল ইণ্ডিয়া আৰু শ্ৰীলংকাৰ মাজত খেলখনত এনেকুৱা বৰষুণ হ'ল যে খেলখন কৰিব পৰা নগলে খেলখন কৰিব পৰা নোযোৱাৰ বাবে দুইটা টিমক শেয়াৰ্ড উইনাৰ দি দিয়া হ'ল কিন্তু ইমান কষ্ট কৰি ফাইনেল পোৱাৰ পাছত কোনো টিমে ট্ৰফিটো ভাগ বতৰা কৰিব তেনেকৈ নিবিচাৰে চেম্পিয়নৰ যেটো টেগ লাইন থাকে হেতু কোনেও বেলেগক দিব নিবিচাৰে বেলেগৰ সৈতে একেলগে চেম্পিয়ন হোৱাটো কোনেও নিবিচাৰে কাৰণ দুইটা টিমে যথেষ্ট কষ্ট কৰি আহিছে গতিকে যি কি নহওক ওয়েষ্ট ইণ্ডিজৰ বৰষুণটো যদি আমি কথা ক'বলৈ যাওঁ বহুত কম সময়ত এনেকুৱা হয় যেতিয়া সাধাৰণতে গোটেই দিনটো বৰষুণ দিয়ে তাৰ বৰষুণটো দেখিলে আপুনি বিচুতি খাব এই বৰষুণ দিব 1 ঘণ্টাৰ পাছত বা আধা ঘণ্টাৰ পাছত এই পুৰা ৰ'দ দি দিব ফটফটীয়া ৰ'দ গতিকে বৰ আচৰিত ধৰণৰ তাত এটা বতৰ আমি দেখিবলৈ পাওঁ কাৰণ সেইবিলাক হৈছে আইল্যান্ড ওয়েষ্ট ইণ্ডিজৰ যিবিলাক দ্বীপ ৰাষ্ট্ৰ আছে সেইবিলাক হৈছে আইল্যান্ড মানে দ্বীপৰ দেশ হয় গতিকে তাত সাধাৰণতে বৰষুণ এনেকুৱাই হয় ঘপককৈ ডাৱৰ আহি যায় ঘপককৈ ৰ'দ আহি যায় গতিকে কোনো মানে নিশ্চয়তা নাই কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা যিখিনি আমাৰ স্যাটেলাইট ইমেজ আমাৰ হাতত আহি পৰিছে আপোনালোকে দেখিবলৈ পাইছে বহুত কিন্তু ডাৱৰ তাত থুপ খাই থকা আমি দেখিবলৈ পাইছো ডাৱৰ যিবিলাক বতৰ বিজ্ঞান কেন্দ্ৰৰ স্যাটেলাইটৰ পৰা দেখুৱাইছে বহুত ডাৱৰ তাত আছে আৰু বৰষুণ দিছে বৰষুণ হৈছে আজি দিনটো ৰাতিৰ পৰা বৰষুণ হৈ আছে তাত বুলি কোৱা হৈছে ৰাতি 12 মান বজাৰ পৰা বাৰবাডোছ য'ত খেল হ'ব বাৰবাডোছৰ বিচ টাউনৰ সাধাৰণতে যিখন গ্ৰাউণ্ডত খেল হ'ব তাত সাধাৰণতে ওচৰে পাজৰে গোটেই বৰষুণে দি আছে ৰাতিৰ পৰা আৰু ৰাতিপুৱাও অলপ বৰষুণ হৈছিল মাজে মাজে সেই তেনেকৈ ইয়াত ধৰিব নোৱাৰি মাজে মাজে ৰ'দো আহি যায় মাজে মাজে ভালো হয় গতিকে ইংলেণ্ডৰ লগত যিখন খেল হৈছিল সেমি ফাইনেল তাত আমি দেখিবলৈ পাইছিলোঁ যে খেলখন হ'লগে বৰষুণৰ বাধা আছিলে যদিও খেলখন হ'লগে গতিকে ক্ৰিকেট সমৰ্থকসকলে আশা কৰিব যে বৰষুণটো যদিও হয় সেমি ফাইনেলখনৰ দৰে হওক সেমি ফাইনেলত যেনেকৈ অহা যোৱা হৈ আছিল আৰু শেষত ভাল কৰিলেগে বতৰটো তেনেকুৱা হওক সাধাৰণতে এতিয়া যদিও বা বৰষুণৰ ফৰকাষ্ট আছে তেনেকুৱা হোৱাৰ সম্ভাৱনা আছে কিন্তু এই যেটো ঠাই এখন সম্পূৰ্ণৰূপে বেলেগ হৈ যায় আগতে ইংলেণ্ডৰ লগত যিখন খেল হৈছিল সেইখন বেলেগ এখন দেশত হৈছিল ওয়েষ্ট ইণ্ডিজৰ বেলেগ এখন দ্বীপ ৰাষ্ট্ৰত হৈছিল বেলেগ এখন দ্বীপ দেশ আৰু এইখন নেক্সট মেচখনো কিন্তু বেলেগ এখনত হৈছে গতিকে বাৰবাডোছত হৈছে গতিকে এইখনো বেলেগ গতিকে অলপ কিবা বতৰৰ খেলিমেলি খাল খলনিও হ'ব পাৰে বা চেঞ্জো থাকিব পাৰে ফিল্ডৰ কথা থাকে আউটফিল্ডটো যদি বৰষুণৰ কাৰণে তিতি পেলাই বহুত পিছল হৈ যায় তেতিয়াও কিন্তু খেল তাত কৰিব নোৱাৰে ইয়াৰ আগৰ খেলখনত ইংলেণ্ডৰ লগত সেমি ফাইনেলত আমি দেখিবলৈ পাইছিলোঁ যে তাত আউটফিল্ডটো সাধাৰণতে ভাল আছিল কাৰণ তাত ড্ৰেইনিং সিস্টেমটো বিশ্বৰ আগশাৰীৰ ড্ৰেইনিং সিস্টেম আছিল আকৌ এইখন পিটছত তেনেকুৱা হয় নে নহয় এইখন গ্ৰাউণ্ডত তেনেকুৱা হয় নে নহয় একো পাত্তাই নাই গতিকে কেৱল বৰষুণটোৱে নহয় আউটফিল্ডৰো বহুত কথা থাকিব বাকি যি নহওক প্ৰেক্টিছ চলি আছে ৰোহিত শৰ্মা ইতিমধ্যে ইনস্পেকশ্যন কৰিলে কালিয়ে কৰিলে খেল পিটছখনৰ সো পিটছখন চাই পেলাই যি বুজি পাইছে আৰু তেখেতে আৰু ভাৰতীয় প্লেয়াৰসকলে লগতে প্ৰশিক্ষকে পিটছখন চালে ভালদৰে নিৰীক্ষণ কৰিলে গতিকে পিটছখন নিৰীক্ষণ কৰি কেনেকুৱা হৈছে কি হৈছে হয়তো বুজি পাব আৰু সেইমতে যদি খেলে ভাল ফল হ'ব গতিকে এই ভিডিঅ'টো ইমান আলোচনা কৰিবলগীয়া নাই কিন্তু আমি এটাই আশা কৰিম যে ইংলেণ্ডৰ লগত যিটো হ'ল খেলখন তেনেকুৱাই যাতে হওক বৰষুণটো যাতে এৰক ৰ'দটো আহি যাওক ৰ'দটো আহি গ'লে ভাল হয় খেলটো গতিকে ৰ'দটো আহি গ'লে হয় আৰু
বৰষুণ যাতে দি নাথাকক দেই, বৰষুণটো কিন্তু দি থাকিবলৈ হ'লে সৰ্বনাশ হ'ব। গতিকে যিবিলাক ফৰকাষ্টত দেখুৱাইছে, ইংলেণ্ডৰ লগত মেটছখনত ভাগ্য ভাল আছিলে যে ফৰকাষ্টত যেনেকৈ দেখুৱাইছিলে বৰষুণ তেনেকৈ নহ'লে, সলনি হৈ গ'ল সম্পূৰ্ণৰূপে। গতিকে আমি আশা কৰিম যে চাউথ আফ্ৰিকাৰ লগত ফাইনেলখনতো তেনেকুৱা হওক, যাতে ট্ৰফিটো ভগাই দিবলগীয়া নহয় আৰু শেষত গৈ পেলাই 2 দিন এনেকুৱা হৈ পেলাই। যি কি নহওক অভাৰ ৰাখিছে, 10 অভাৰৰ কাৰণেতো অৱশ্যে যদি 2 দিন মিলাই 20 অভাৰৰ খেল হ'ব নোৱাৰে কেনেবাকৈ, কমচে কম 10 অভাৰৰ কাৰণেতো সময় ওলাব, সেই 2 ঘণ্টা 2.5 ঘণ্টা সময়টো ওলাব লাগে, তেনেকুৱা আমি ভাবোঁ। গতিকে চেষ্টাটো কৰিব, চেষ্টা ICC ফালৰ পৰা গ্ৰাউণ্ডছমেনসকলৰ ফালৰ পৰা পূৰা নেৰানেপেৰা চেষ্টা কৰা হ'ব পিটছখন ভাল কৰিবৰ কাৰণে যদি বৰষুণ দিয়ে। যি কি নহওক আমি তাকে আশা কৰিলোঁ খেলখন হ'ব বুলি। আৰু এই ভিডিঅ'টো আমি ইমানটা সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে আৰু এটা নতুন ভিডিঅ' লৈ প্ৰতিশ্ৰুতিৰে বিদায় মাগিছোঁ। ধন্যবাদ।